নমস্কাৰ নিউজ ইনসাইট আসাম ইউটিউব চেনেলটোৰ সমূহৰ আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 15 জুলাই আৰু আজিৰ আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি আমাৰ ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ। মাজুলীত বাগৰিল ৰোগী কঢ়োৱা এখন এম্বুলেঞ্চ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, মাজুলীৰ বাগৰি পৰিছে এখন ৰোগী কঢ়োৱা এম্বুলেঞ্চ। নিয়ন্ত্ৰণ হেৰুৱাই নদীত পৰিলে এম্বুলেঞ্চখন। মাজুলীৰ পুৰণি বাৰীত সংঘটিত হৈছে এই ভয়ংকৰ, এই চাঞ্চল্যকৰ ঘটনাটো। জে এম চি এইচৰ পৰা বাগৰি পৰিছিলে, বগীবিললৈ গৈ আছিলে, ৰোগী থবলৈ আহিছিলে এম্বুলেঞ্চখন। বনগাঁৱত ৰোগী থৈ উভতি যাওঁতেই সংঘটিত হ'ল এই চাঞ্চল্যকৰ, এই ভয়ংকৰ দুৰ্ঘটনাটো। এম্বুলেঞ্চৰ ভিতৰত আছিলে দুজনকৈ লোক। আহত দুই যুৱকক উদ্ধাৰ কৰে স্থানীয় জনতাই। দুৰ্ঘটনাগ্ৰস্ত এম্বুলেঞ্চখনৰ নম্বৰ হৈছে AS03BC5634। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। যোৰহাটৰ পুলিবৰত এক নৃশংস ঘটনা সংঘটিত হৈছে। সুৰামত্ত স্বামীৰ এক ভয়ংকৰ কাণ্ড এই মুহূৰ্তত জনাইছোঁ। যোৰহাটৰ পুলিবৰত নিশা সংঘটিত হ'ল এক ভয়ংকৰ, চাঞ্চল্যকৰ কাণ্ড। সৰু চৰাই চাহ বাগানত স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নীক। সুৰাৰ ৰাগীত মাতাল বুলু কৰ্মীয়ে ঘপিয়ালে পত্নী মঞ্জু কৰ্মীক। স্থানীয় লোকে হত্যাকাৰী বুলুক বান্ধি থলে খুঁটাত। ঘটনাস্থলীত যোৰহাট আৰক্ষী উপস্থিত হৈছে আৰু আৰম্ভ কৰিছে তদন্তৰ। পাৰিবাৰিক কণ্ডলৰ বাবেই এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হোৱাৰ এতিয়া অভিযোগ তুলিছে। যোৰহাটৰ পুলিবৰত নিশা সংঘটিত হৈছে এই চাঞ্চল্যকৰ, ভয়ংকৰ ঘটনাটো। আকৌ বাঘৰ আতংক। এই মুহূৰ্তত এক চাঞ্চল্যকৰ, এটা জানিবলগীয়া, এটা বিগ ব্ৰেকিং নিউজ। এইবাৰ জুৰিয়াত টোপনি নাই ৰাইজৰ। বাঘৰ সন্ত্ৰাসত জৰ্জৰিত নগাঁৱৰ জনতা। হয়, আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে, জুৰিয়াত পুনৰ বাঘে চলাইছে আক্ৰমণ। জুৰিয়াৰ পুঠিমাৰীত ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণত আহত হৈছে এজন লোক। গুৰুতৰভাৱে আহত হৈছে আব্দুল ৰেজাক নামৰ এজন লোক। সংকটজনক অৱস্থাত লোকজনক প্ৰেৰণ কৰা হৈছে নগাঁৱলৈ। নগাঁৱৰ বিভিন্ন প্ৰান্তত ক্ৰমাগতভাৱে বাঘে চলাইছে আক্ৰমণ। বাঘৰ সন্ত্ৰাসৰ বাবেই জীৱনৰ নিৰাপত্তা নোহোৱা হৈ পৰিছে সাধাৰণ ৰাইজৰ। সুন্দৰী যুৱতী দেখিলে ভুল নাযাব। হয়, এই মুহূৰ্তত এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। মহানগৰীত সুন্দৰী যুৱতী দেখিলেই আপুনি ভুল নাযাব। সুন্দৰী যুৱতী দেখুৱাই মহানগৰত চলিছে দুষ্টচক্ৰৰ জাল। কি দুষ্টচক্ৰৰ জাল চলিছে আমি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ মাধ্যমেৰে। মহানগৰীত বৃহৎ হানি ট্ৰেপিং চক্ৰ চলিছে। প্ৰথমে বন্ধুত্বৰ সম্পৰ্ক, আৰু তাৰ পাছত ভাড়াঘৰৰ কোঠাত সুৰা পাৰ্টি আৰু লগতে শাৰীৰিক সম্পৰ্ক। সেই সময়তেই এণ্ট্ৰি মাৰে ডুপ্লিকেট আৰক্ষীয়ে। দিছপুৰ আৰক্ষীৰ জালত বৃহৎ হানি ট্ৰেপিং চক্ৰৰ সদস্য নজৰুল আলী। 23 জুনত সংঘটিত হৈছে এটা ঘটনাক লৈ এজাহাৰ দাখিল কৰিছিলে এজন যুৱকে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 4গৰাকী যুৱতী আৰু 2জনকৈ যুৱকক। আৰক্ষীৰ গ্ৰেপ্তাৰ কৰা 6 যুৱক আৰু যুৱতীক জেৰাও চলোৱাৰ পিছতেই পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ ঘটনাৰ খবৰ। নজৰুল আলীৰ পৰিকল্পনাৰে যুৱকক পেলাইছিল জালত। হানি ট্ৰেপিং চক্ৰৰ জালত পৰি ভুক্তভোগী যুৱকে হেৰুৱাইছিল ধন। অৱশেষত দিছপুৰ আৰক্ষীৰ কাষ চাপিছিল ভুক্তভোগী যুৱকজন। প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ। মাজুলীত বাগৰিল ৰোগী কঢ়োৱা এখন এম্বুলেঞ্চ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, মাজুলীৰ বাগৰি পৰিছে এখন ৰোগী কঢ়োৱা এম্বুলেঞ্চ। নিয়ন্ত্ৰণ হেৰুৱাই নদীত পৰিলে এম্বুলেঞ্চখন। মাজুলীৰ পুৰণি বাৰীত সংঘটিত হৈছে এই ভয়ংকৰ, এই চাঞ্চল্যকৰ ঘটনাটো।
জে এম চি এইচৰ পৰা বাগৰি পৰিছিলে, বগীবিললৈ গৈ আছিলে, ৰোগী থবলৈ আহিছিলে এম্বুলেঞ্চখন। বনগাঁৱত ৰোগী থৈ উভতি যাওঁতেই সংঘটিত হ'ল এই চাঞ্চল্যকৰ এই ভয়ংকৰ দুৰ্ঘটনাটো। এম্বুলেঞ্চৰ ভিতৰত আছিলে দুজনকৈ লোক। আহত দুই যুৱকক উদ্ধাৰ কৰে স্থানীয় জনতাই। দুৰ্ঘটনাগ্ৰস্ত এম্বুলেঞ্চখনৰ নম্বৰ হৈছে AS03BC5634। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। যোৰহাটৰ পুলিবৰত এক নৃশংস ঘটনা সংঘটিত হৈছে। সুৰামত্ত স্বামীৰ এক ভয়ংকৰ কাণ্ড এই মুহূৰ্তত জনাইছোঁ। যোৰহাটৰ পুলিবৰত নিশা সংঘটিত হ'ল এক ভয়ংকৰ চাঞ্চল্যকৰ কাণ্ড। সৰু চৰাই চাহ বাগানত স্বামীয়ে হত্যা কৰিলে নিজৰ পত্নীক। সুৰাৰ ৰাগিত মাতাল বুলু কৰ্মীয়ে ঘপিয়ালে পত্নী মঞ্জু কৰ্মীক। স্থানীয় লোকে হত্যাকাৰী বুলুক বান্ধি থলে খুঁটাত। ঘটনাস্থলীত যোৰহাট আৰক্ষী উপস্থিত হৈছে আৰু আৰম্ভ কৰিছে তদন্তৰ। পাৰিবাৰিক কণ্ডলৰ বাবেই এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হোৱাৰ এতিয়া অভিযোগ তুলিছে। যোৰহাটৰ পুলিবৰত নিশা সংঘটিত হৈছে এই চাঞ্চল্যকৰ ভয়ংকৰ ঘটনাটো। আকৌ বাঘৰ আতংক। এই মুহূৰ্তত এক চাঞ্চল্যকৰ এটা জানিবলগীয়া এটা বিগ ব্ৰেকিং নিউজ। এইবাৰ জুৰিয়াত টোপনি নাই ৰাইজৰ। বাঘৰ সন্ত্ৰাসত জৰ্জৰিত নগাঁৱৰ জনতা। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, জুৰিয়াত পুনৰ বাঘে চলাইছে আক্ৰমণ। জুৰিয়াৰ পুঠিমাৰীত ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণত আহত হৈছে এজন লোক। গুৰুতৰভাৱে আহত হৈছে আব্দুল ৰেজাক নামৰ এজন লোক। সংকটজনক অৱস্থাত লোকজনক প্ৰেৰণ কৰা হৈছে নগাঁৱলৈ। নগাঁৱৰ বিভিন্ন প্ৰান্তত ক্ৰমাগতভাৱে বাঘে চলাইছে আক্ৰমণ। বাঘৰ সন্ত্ৰাসৰ বাবেই জীৱনৰ নিৰাপত্তা নোহোৱা হৈ পৰিছে সাধাৰণ ৰাইজৰ। নিয়ন্ত্ৰণ হেৰুৱাই নদীত পৰিলে এম্বুলেঞ্চখন। মাজুলীৰ পুৰণি বাৰীত সংঘটিত হৈছে এই ভয়ংকৰ এই চাঞ্চল্যকৰ ঘটনাটো। জে এম চি এইচৰ পৰা বাগৰি পৰিছিলে, বগীবিললৈ গৈ আছিলে, ৰোগী থবলৈ আহিছিলে এম্বুলেঞ্চখন। বনগাঁৱত ৰোগী থৈ উভতি যাওঁতেই সংঘটিত হ'ল এই চাঞ্চল্যকৰ এই ভয়ংকৰ দুৰ্ঘটনাটো। এম্বুলেঞ্চৰ ভিতৰত আছিলে দুজনকৈ লোক। আহত দুই যুৱকক উদ্ধাৰ কৰে স্থানীয় জনতাই। দুৰ্ঘটনাগ্ৰস্ত এম্বুলেঞ্চখনৰ নম্বৰ হৈছে AS03BC5634। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। যোৰহাটৰ পুলিবৰত এক নৃশংস ঘটনা সংঘটিত হৈছে। সুৰামত্ত স্বামীৰ এক ভয়ংকৰ কাণ্ড এই মুহূৰ্তত জনাইছোঁ।